ছাৰ আপোনাৰ বিয়া কেতিয়া হ'ব? দাদা ফার্স্ট মন্থ স্যালারি কিমান পালে লভ ফ্ৰম সাদি? সবে স্যালারি কথা সুধি আছে, স্যালারি আৰু এটা আছে, এইটো একদম লাষ্টত কম, লাষ্টত এইটো কাৰণে কৈছো, এইটো এটা অলপ ইণ্টাৰেষ্টিং। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। মই আপোনালোকৰ কাৰণে এটা প্ৰশ্ন উত্তৰ শিতান উলিয়াই লৈছিলোঁ, য'ত আপোনালোকে কিছুমান প্ৰশ্ন মোক সুধিব পাৰে আৰু তাৰ মই উত্তৰ দিবলৈ চেষ্টা কৰিম বুলি কৈছিলোঁ। চ' আপোনালোকে হেচটেগ আক্স আফা গৈ পিনি আপোনালোকে কি কৰিছিলে, বিভিন্ন ধৰণৰ প্ৰশ্ন দিছিলে। সেই প্ৰশ্নখিনি উত্তৰ মই এইকেইদিনত দিব পৰা নাছিলোঁ, আজিৰ পৰা মই ফ্ৰী হৈছোঁ, আজি শনিবাৰ, আজিৰ পৰা মই আপোনালোকৰ সেই প্ৰশ্নখিনি উত্তৰটো দিবলৈ চেষ্টা কৰিম, বা আপোনালোকে কি কি জানিব বিচাৰে মোৰ পৰা সেইখিনি মই আপোনালোকক যিমান পাৰোঁ সিমান দিবলৈ চেষ্টা কৰিম। আপোনালোকে জনাব যে কমেণ্টত কেনেকুৱা লাগিল আৰু নেক্সট এনেকুৱা প্ৰশ্নোত্তৰ শিতান আৰু উলিয়াব লাগে নালাগে, আপোনালোকৰ কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰশ্ন আছে সকলোখিনি আপোনালোকে মোক কমেণ্ট বক্সত জনাব আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব। মোষ্ট ৱান্টেড প্ৰশ্নটো হৈছে কি, যে দাদা মেডিকেলত স্পেক পিন্ধি ভিজন টেষ্ট কৰেনে উইদাউট স্পেক, মানে মেডিকেলত স্পেক পিন্ধি দিবলৈ পায়নে নেপায়, বা স্পেক পিন্ধি আপোনালোকে ভিজন টেষ্ট কৰিব পাৰেনে নোৱাৰে, প্লিজ জনাব। সেইটো কথা সুধিছে আমাৰ নীলম জ্যোতি দাস আৰু এজন আছে লোহিত ডেকা, তেওঁলোকে এইটো মোক অথনিৰ পৰা মানে আগৰ পৰা সুধি আছে। চ' মই বাৰে বাৰে কৈ আছোঁ যে মেডিকেলত কোনো ধৰণৰ আপোনালোকে স্পেক পিন্ধি আপোনালোকে ভিজন টেষ্ট দিব নোৱাৰে। ভিজন টেষ্টটো বুলি ক'লে কি বুজা যায়, আপোনালোকৰ যিটো নৰ্মেল চকু, নৰ্মেল চকুটোৱে আপোনালোকে কিমান ভালকৈ দেখিব পাৰে নোৱাৰে সেইটোৱেতো টেষ্ট কৰিব বিচাৰে। চ' তাত আপোনালোকে যদি চশমা পিন্ধি দিয়ে তেনেহ'লে সেইটো নৰ্মেল কেতিয়াও হ'ব নোৱাৰে, সেইকাৰণে ভিজন টেষ্টটো সদায় উইদাউট স্পেকেই হ'ব বা বিনা চশমাতে হ'ব। বিনা চশমাত যদি আপোনালোকে পাছ কৰিব পাৰে তেনেহ'লে কোনো প্ৰব্লেম নাই, যদি আপোনালোকে বোলে পাছ কৰিলে তাৰপিছতে ট্ৰেইনিঙত আহি আপোনালোকে চশমা পিন্ধিব বিচাৰে তেনেহ'লে সেইটোত আপত্তি নাই। কিন্তু এটা কথা মনত ৰাখিব যে মেডিকেল টেষ্টত কেতিয়াও চশমা পিন্ধি বা লেন্স পিন্ধি আপোনালোকে টেষ্ট দিব নোৱাৰে। সেইটো কথা আপোনালোকৰ আজিৰ পৰা হয়তো এইটো প্ৰশ্ন হৈ থাকিব নালাগে বুলি মই ভাবোঁ, যে ভিজন টেষ্টত কেতিয়াও চশমা এলাউ নকৰে। বহুত ল'ৰা এনেকৈ ফেইলো হৈছে, বহুত ল'ৰা পাছো হৈছে, যাৰ অলপ প্ৰব্লেম থাকিলেও পাছ হৈ যায় কেতিয়াবা, কিন্তু মেক্সিমাম ল'ৰা ফেইল হয়। ঠিক আছে, এইটো আপোনালোকৰ আৰু প্ৰশ্ন হৈ থাকিব নালাগে, মই এইটোৱে আশা কৰোঁ। তাৰপিছতে মোক এজনে সুধিছে যে দাদা এইবাৰ এছ আই কাট অফ কিমান গৈছিল, প্লিজ জনাবচোন, স্পেচিয়েলি এছ চিৰ, আৰু মেথছ কিমান মাৰ্ক মান আহে এছ আই এক্সামত, প্লিজ জনাব। উদিত দাসক মই কৈছোঁ যে এছ আই কাট অফটোক লৈ ইমান চিন্তা কৰি থাকিব নালাগে, কাট অফ তোমাৰ কেতিয়াবা হাইও যাব, কেতিয়াবা লৈও যাব, আৰু এইবাৰৰ কাট অফটো কিমান গৈছে সেইটোৱে তোমাৰ নেক্সট বাৰ দিয়াটোত কেতিয়াও ইফেক্ট নকৰে, বা সেইটো মানে কোনো মানে জেনেৰেলাইজ কৰিব নোৱাৰা। সেইটো কাৰণে কৈছোঁ যে কাট অফটো চিন্তা বাদ দিয়া, নিজৰ পঢ়া শুনাখিনি কৰা, যিমান পাৰা নিজৰ পঢ়া শুনাত মন দিয়া, সেইটোহে তোমাক মানে বেছিকৈ কি কৰিব, উৎসাহ দিব। তুমি সদায় 100 মাৰ্কৰ কুৱেশ্যন পেপাৰখনত 70% মাৰ্ক স্ক'ৰ কৰিবলৈ চেষ্টা কৰিবা, তেতিয়া তোমাৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। সেইটোৱে মই কৈ থলোঁ যে ৰিটেনত তুমি 100ৰ ভিতৰত 70 ওপৰত যদি তুমি কৰিব পাৰা তেনেহ'লে তোমাৰ কাৰণে কোনো ধৰণৰ প্ৰব্লেম কাট অফত আহিব নালাগে বা নহয়ো, সেইটো মোৰ ফালৰ পৰা মই তোমাক জনাই দিছোঁ। লগতে আৰু এটা কথা কৈছোঁ যে তুমি কৈছা যে মেথছত মাৰ্ক কিমান আহে, এইটো ভেৰি কয়, আগতে মেথছত মাৰ্ক বেছি আহিছিলে, এইবাৰ আমি যেতিয়া দিছিলোঁ তেতিয়া 20 মাৰ্কমান আহিছে, ৰিজনিং এনেকৈ আহিছে, সেইটো কাৰণে মেথছৰ মাৰ্ক ইমান নাহে, কিন্তু তোমাৰ আছাম হিষ্ট্ৰি হওক বা ইণ্ডিয়ান হিষ্ট্ৰি হওক বা আছাম হিষ্ট্ৰি লগত বা ইণ্ডিয়ান হিষ্ট্ৰি লগৰ মাজত থকা যিখিনি কথা আছে সেইখিনি হওক বা তোমাৰ জিঅ'গ্ৰাফি হওক, এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি বেছিকৈ আহে, বা কাৰেণ্ট এফেয়াৰ্ছ এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি আমাৰ টাইমত বেছিকৈ আহিছিলে, তোমালোকৰ টাইমত কি আহিব সেইটো চিলেবাছ দিলেহে তুমি গম পাবা। ঠিক আছে, তাৰপিছতে সুধিছে যে ৰবি চৌধুৰী গাইড ফৰ ৰেলৱে গ্ৰুপ ডি ৰানিং 1 কিলোমিটাৰ ইন 4.15, কাৰেণ্ট টাইমিং 5:30, 1 কিলোমিটাৰ 4.15 কাৰণে একো ইমান প্ৰব্লেম হ'ব নালাগে মই যিমানটো ভাবোঁ, কাৰেণ্ট টাইমিং 5:30, তুমি হয়তো মই যি দেখিছোঁ তুমি সদায় 1 কিলোমিটাৰ দৌৰি থাকা, মোৰ যিটো মানে আন্দাজ হৈছে তুমি সদায় 1 কিলোমিটাৰ দৌৰি থাকা, তেনেকৈ তোমাক এতিয়াও টাইমটো নকমে, তুমি যিমান পাৰা সিমান কি কৰিবা, সদায় ৱৰ্কআউট প্লেন ফ'ল' কৰিবা। মোৰ চেনেলতে গৈ পিনি তুমি বিভিন্ন ধৰণৰ ৱৰ্কআউট আছে, তাৰে তুমি অলপ হ'লেও ফ'ল' কৰিলেও কি হ'ব, তোমাৰ এইটো আৰামত কমপ্লিট হ'ব। ঠিক আছে, ৱৰ্কআউট প্লেন ফ'ল' কৰিলে তোমাৰ এইবিলাক জলদি ইম্প্ৰুভ হয়, যদি সদায় তুমি 1 কিলোমিটাৰ দৌৰি থাকা তেতিয়া তোমাৰ এই ইম্প্ৰুভমেণ্টটো সদায় কম।
কিয় কম হয়, আমাৰ মাছলে কোনো ধৰণৰ এডাপ্টেশ্যন ল'ব নোৱাৰে। সদায় এক কিলোমিটাৰ দৌৰি থাকিলে তোমাৰ সেই বস্তুটো তোমাৰ কাৰণে ইম্প্ৰুভমেণ্ট হ'বলৈ অলপ টাইম লাগিব। যদি ৱৰ্কআউট প্লেন ফ'ল' কৰা তেতিয়া তোমাৰ স্পীডো বাঢ়িব, এণ্ডুৰেঞ্চ বাঢ়িব, ষ্টেমিনা বাঢ়িব, সকলোখিনি বাঢ়িব। তেতিয়া তোমাৰ কি হ'ব, জলদি এইটো টাইমটো কভাৰ হ'ব। ঠিক আছে, কণিকা চিম্পল লাইফ, তেওঁ কুৱেশ্যনটো হৈছে পঢ়াটো কণ্টিনিউ পঢ়ি থাকিব মন নাযায়, কিবা এটা টিপছ দিলে ভাল পালোঁ হয়, ইনস্পায়াৰ্ড হওঁ আপোনাক আৰু লিজাবাক শুনি দেখি বহুত পঢ়োঁ পিছত মনটো কিবা হয়। এইটো এনেকুৱা কথা যে তোমাৰ মই কৈছোঁ যে পঢ়া শুনাটোতো কাৰো মন নাযায়। আমাৰ টাইমতো আমি কেতিয়াবা পঢ়িবলৈ মন যায়, কেতিয়াবা মন নাযায়, তেনেকুৱা ধৰণৰ হৈ থাকে। সেইটো মানুহৰ লাইফত হয়ে, কোনোবা এটা বস্তু কনষ্টেণ্টলি কৰি থাকিব কোনো নোৱাৰে, বা কৰি থাকিলেও আৰু তোমাৰ 7 দিন পঢ়িলা তোমাৰ সেই মটিভেশ্যনটো কি হৈ যায়, নাইকিয়া হৈ যায়। তো মটিভেশ্যনটো নাইকিয়া হৈ যায়, কিন্তু কি হ'ব, আমি সদায় এটা সৰু সৰু টাৰ্গেট লৈ ল'ব লাগে। তুমি একেদিনাই ধৰি লোৱা 4 ঘণ্টা পঢ়িম বা 5 ঘণ্টা পঢ়িম বুলি কেতিয়াও ভাবিব নালাগে। সদায় আৰম্ভণিৰ পৰা সদায় কি কৰিব লাগে, সদায় সৰু সৰুকৈ ল'ব লাগে। তুমি প্ৰথম দিনা 15 মিনিট পঢ়া, মানে এটা এটা ছাবজেক্ট 15 মিনিটে পঢ়া, কিন্তু ভালকৈ পঢ়া। 30 মিনিট পঢ়িবা, লাহে লাহে সেনেকৈ কৰি থাকিলে কি হ'ব, তোমাৰ পঢ়াটো মন বহি গৈ থাকিব আৰু তুমি ৰিভিজন কৰি থাকিব লাগিব। অকল যে পঢ়ি গ'লোঁ শেষ হৈ গ'ল সেনেকৈ নহয়, তুমি আজি পঢ়িলা কাইলৈ পঢ়িলা এসপ্তাহৰ পাছত সেইখিনি বস্তু আকৌ কি কৰিব লাগিব, ৰিভিজন কৰিব লাগিব। সেনেকৈ ৰিভিজন কৰিব লাগিব, লিখি লিখি যাব লাগিব, তেতিয়া তোমাৰ এই পঢ়া বস্তুবিলাক মনত থাকে। নহ'লে আজি অকল পঢ়ি গ'লে, অৰেলি পঢ়ি গ'লে আমাৰ খুব বেছি 10%হে মনত থাকিব। তুমি 100%ৰ ভিতৰত যদি তুমি 50% মনত ৰাখিবলৈ বিচাৰ, তেনেহ'লে সদায় পঢ়িবও লাগিব, লিখিবও লাগিব, লগতে কি কৰিব লাগিব, ৰিভিজন কৰি থাকিব লাগিব। এনেকুৱা নহয় যে অকল পঢ়ি গ'লেই সব মনত থাকিব। সেইটো কাৰণে তুমি মাজে মাজে কি কৰি থাকিব লাগিব, মক টেষ্টবিলাক দি থাকিব লাগিব, তেতিয়াহে তোমাৰ কি হ'ব, এই ডাউটবিলাক ক্লিয়াৰ হৈ গৈ থাকিব। আৰু পঢ়া শুনাটো মটিভেশ্যন যাৰ তাৰ পৰা ল'ব পাৰা, তোমালোকে যদি আমাৰ পৰা ইনস্পায়াৰ্ড হৈছা সেইটোও বহুত ভাল, বা মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ। কিন্তু তুমি ইনস্পিৰেশ্যন লৈ পিনি এনেকৈ পঢ়ি থাকিলে তোমালোকৰো যিটো লক্ষ্য আছে সেইটোত উপনীত হ'ব পাৰিবা। ঠিক আছে, তাৰপিছতে এতিয়া মষ্ট ৱান্টেড কুৱেশ্যন এইটো কাৰণে কৈছোঁ যে দাদা, ফাৰ্ষ্ট মান্থ চেলাৰি কিমান পালে লভ ফ্ৰম ছাৰ। চবেই চেলাৰীৰ কথা সুধি আছে, চেলাৰী আৰু এটা আছে, এইটো একদম লাষ্টত কম, লাষ্টত এইটো কাৰণে কৈছোঁ, সেইটো এটা অলপ ইণ্টাৰেষ্টিং। চেলাৰী এতিয়ালৈকে সোমোৱা নাই, মোৰ সোমোৱা নাই, ভণ্টি সোমালে আৰু বহুতো সোমাইছে। বহুতে হয়তো নাজানে যে চেলাৰী সোমাবলৈ বহুত প্ৰচেছ থাকে। তুমি এনেকুৱা নহয় যে পুলিচত জইন কৰিলা নেক্সট দিনা চেলাৰী সোমাবই, তেনেকুৱা নহয়। ফাৰ্ষ্টটো এমাহ কমপ্লিট হ'ব লাগিব চেলাৰী হ'বলৈ। লগতে তোমালোকৰ ছাৰ্ভিচ চিট যেতিয়া বনে তেতিয়া NPSৰ কাম হয়, NPSৰ কামটো যেতিয়ালৈকে কমপ্লিট নহয় তেতিয়ালৈকে কি নহয়, আমাৰ এই চেলাৰীটো ইনিচিয়েট নহয়। চ' NPSৰ কামটো বহুতো হৈছে, বহুতো নাই হোৱা। বহুতো এইকাৰণেই নাই হোৱা কিয়নো আগতে কিছুমানে চাকৰি কৰা ল'ৰা ছোৱালী তেওঁলোকৰ এটা নাম্বাৰ আছে, সেই নাম্বাৰটো আকৌ জমা দিব লাগে, তেনেকৈহে সেই প্ৰচেছখিনি কমপ্লিট হয়। সেই প্ৰচেছখিনি কমপ্লিট যেতিয়ালৈকে নহয় তেতিয়ালৈকে চেলাৰী নাহে। কিয়নো মোৰ পষ্টিং গুৱাহাটীত হৈছিলে, গুৱাহাটীতো এনেকুৱা বহুত ল'ৰা ছোৱালী আছিলে যাৰ আগত চাকৰি আছিলে, তেওঁলোকৰ কামখিনি কৰোঁতে অলপ টাইম লাগিছে, সেইকাৰণে মোৰ চেলাৰীটো সোমোৱা নাই। কিন্তু যদিও মোৰ NPSৰ কামটো ইতিমধ্যে হৈছে, চেলাৰী সোমাব, সোমালে কি কৰিম কি নকৰিম সেইখিনি আপডেটটো আপোনালোকক সদায় দিম, চিন্তা কৰিব নালাগে। চেলাৰী পাই কি কৰিলোঁ কি নকৰিলোঁ তাৰো এটা আপোনালোকক আভাস দিবলৈ চেষ্টা কৰিম। চ' চিন্তা নকৰিব, চেলাৰী সোমালে আপোনালোকে অট'মেটিক গম পাব। আৰু বহুতে সুধি আছে চেলাৰী কিমান পাইছে, এতিয়ালৈকে এইটো 31,000 আৰু 32,000ৰ মাজত বিভিন্ন জেগা, মানে বৰ্ডাৰ এৰিয়া হওক, কিছুমানে এনেকুৱা জেগাত আছে য'ত ৰিস্কটো কম আছে, তেনেকুৱা জেগাত আপোনালোকৰ অলপ চেলাৰীটো 100-200 টকা কমকৈ সোমাইছে। চ' সেনেকুৱা মাজতে ভেৰি কৰি আছে। চ' চেলাৰী সিমানে হয়, 31 বা 32 ভিতৰতে থাকিব। ঠিক আছে, তাৰপাছত লোহিত ডেকা এটা বহুত ভাল কুৱেশ্যন সুধিছে, দাদা আপুনি আসাম পুলিচ জইন কৰা মেইন মটিভটো, আৰুতো বেলেগ বহুত অপৰচুনিটি আছিলে, কিয় বাছি ল'লে পুলিচ? সেইটো এটা বহুত ডাঙৰ বা বহুত ভাল কুৱেশ্যন বুলি এইটো কাৰণে কৈছোঁ, আসাম পুলিচ জইন কৰা মোৰ মেইন মটিভটো কি আৰু মোৰ কি কি অপৰচুনিটিজ আছিলে সেইটো আপোনালোকে হয়তো গম পায়। কিয়নো মোৰ নেট কোৱালিফাই হৈ আছোঁ ফিজিকেল এডুকেশ্যনততো মই লেকচাৰাৰ বা এছিষ্টেণ্ট প্ৰফেচাৰ এইবিলাকৰ কাৰণেও এপ্লাই কৰিব পাৰোঁ, বা বিভিন্ন ধৰণৰ টিচিং জবৰ কাৰণেও মই এপ্লাই কৰিব পাৰোঁ। লগতে মই আপোনালোকে জানে মোৰ একাডেমি এটা আছিলে, সেইটোতো হেৰি কৰিব পাৰোঁ। কিন্তু পুলিচত জইন কৰা মেইন মটিভটো কি আছিলে, মোৰ পুলিচ প্ৰথমতে মেইন প্ৰিফাৰেঞ্চ নাছিলে, সেইটো সঁচা কথা ক'বলৈ গ'লে পুলিচটো মই মেইন প্ৰিফাৰেঞ্চ নহয়। কিন্তু ঘৰৰ অৱস্থা পাতি, সেইটো সকলো ল'ৰাই বুজি পায় যে ঘৰখনৰ অৱস্থা পাতি চাই মানুহে সদায়
নিজে নিবিচৰা কামটো কৰিব লগা হয় বা নিজৰ মনত যদি হেতু কি হয় বয়স হৈ হৈ গৈ থাকিলে এতিয়া মোৰ 28 বছৰ বয়স হৈছে ঘৰখনৰ প্ৰতি এটা ৰেসপন্সিবিলিটি মোৰ বাঢ়ি বাঢ়ি গৈ আছে সেইকাৰণে পুলিচ জবটো মই এনেকুৱা নহয় যে বেয়া নাপাওঁ কিন্তু মানে মোৰ প্ৰথমতে ইণ্টাৰেষ্ট নাছিলে সেইটো সঁচা কথা মোৰ টিচিঙত বেছি ইণ্টাৰেষ্ট আছিলে বা মই এনেকুৱা ধৰণৰ এইবিলাক শিকাই বেছি ভাল পাওঁ ধৰি লওক ট্ৰেইনিং চ্ৰেইনিং দি ভাল পাওঁ এনেকুৱা ধৰণৰবিলাকত মোৰ ইণ্টাৰেষ্ট বেছি আছিলে বস্তুটো যদিও অলপ বেলেগ কিন্তু এই ট্ৰেইনিং পিৰিয়ডটোতো ছেইম চলি আছে আৰু পুলিচৰ হৈও মই পুলিচত আহি মই সমাজৰ কাৰণে কিবা এটা কৰিব বিচাৰোঁ বা সমাজৰ কাৰণে কিবা এটা ভাল কৰিব বিচাৰোঁ সেইকাৰণে মই পুলিচ জইন কৰিছোঁ কিয়নো ফিজিকেল ট্ৰেইনিং কৰিলেও বহুত ল'ৰা ছোৱালীক আগুৱাই লৈ যোৱা হয় যেনেকৈ আপোনালোকে দেখিছে মই আসাম ফিটনেছ একাডেমীৰ থ্ৰুৱেদি এতিয়া ASI আমাৰ কেইজনে আহিছে মোৰ আৰু ভণ্টিক বাদ দি আৰু 7 পাইছে চ' তেনেকৈ যদি মই সমাজখনৰ কাৰণে কিবা এটা অৱদান দিব পাৰোঁ অসম পুলিচত আহিও মই কিবা এটা নিশ্চয় ভাল কৰিবলৈ চেষ্টা কৰিম বা ভাল কৰিবলৈ চেষ্টা বা আগ্ৰহ লৈ আহিছোঁ চ' পুলিচত জইন কৰিছোঁ নিজৰ ঘৰখনৰ কাৰণে চিন্তা কৰি নিজৰ ভৱিষ্যতটোৰ কাৰণে চিন্তা কৰি লগতে সমাজখনৰ কথা চিন্তা কৰিয়ে পুলিচত জইন কৰিছোঁ চ' প্ৰথম প্ৰিফাৰেঞ্চ কেতিয়াও মোৰ আসাম পুলিচ নাছিল প্ৰথম প্ৰিফাৰেঞ্চ মোৰ সদায় আছিলে কি এই খেলৰ লগত বা ট্ৰেইনিঙৰ লগত বা টিচিঙৰ লগতহে মোৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আছিলে সদায় ফিজিকেল এডুকেশ্যনক লৈ সেইটো কাৰণে এইটো কথা সোধাৰ কাৰণে মোৰ ভাল লাগিলে যে পুলিচত মই ছেকেণ্ড প্ৰিফাৰেঞ্চ দি আহিছোঁ যদি আহিছোঁ কিবা এটা কৰিম বুলি আহিছোঁ ইনেই অহা নাই ঠিক আছে তাৰপিছতে লাভ ষ্টৰিজ কৈছে ছাৰ আপোনাৰ বিয়া কেতিয়া হ'ব ফাৰ্ষ্ট কথাটো হ'ল বিয়া চিয়া এইবোৰ বাদ দিয়া বিয়া পাতিলে মানুহ কেতিয়াও সুখত থাকিব নোৱাৰে বা বিয়া নপতাকৈও কোনো সুখত থাকিব নোৱাৰে সেইটোও এটা কথা কিন্তু জন্ম মৃত্যু বিবাহ এই দুটা বস্তু এই তিনিটা বস্তু কেতিয়া কাৰ কাৰ লগত কেতিয়া হয় কোনো নাজানে চ' বিয়া সময় আহিলে পাতিম নিশ্চয় ইমান চিন্তা কৰি থাকিব নালাগে বিয়া পাতিলে চবকে আমন্ত্ৰণ জনাম চ' ভিডিঅ'টো আজি ইমানেই আছিলে কেনেকুৱা লাগিলে ক'ব এতিয়া মোৰ অলপ কাম বন আছে সেইকাৰণে যাব লাগে বাৰে প্ৰতি মাতি আছে জল্দি জল্দি আপোনালোকৰ কাৰণে ভিডিঅ'টো বনালোঁ টিল দেন ষ্টে হেপী ষ্টে হেপী